এই হরি হরি বাবার ভূতটো মাথার পৰা উলাই যোৱাই নাই। মনৰ কাৰণে আপুনি এইকণ কষ্ট কৰিব নোৱাৰে? শুনক, বাবাই যেন আপোনাক বুজাই দিয়া নাই, একে ডুব মাৰি মাছ এজনী ধৰি অনাৰ দৰে ছোৱালী এজনীও আমি ধৰি আনিব পাৰিম। ভাড়া ঘৰ আজিৰ খণ্ডটি উপভোগ কৰক 9:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।